নিৰ্বাচনৰ পিছত বিভিন্ন সময়ত কনট্ৰেক্সুৱেলত যিখিনি চাকৰি দিয়া হৈছিলে তেখেতসকলৰ এল পি আৰু এম এ যিখিনি আছিলে আজি ৰেগুলাৰ কৰা হৈছে আৰু প্ৰায় 2112 জন শিক্ষক শিক্ষয়িত্ৰী চাকৰি আজি ৰেগুলাৰ হৈছে। মই প্ৰত্যেকজন শিক্ষক শিক্ষয়িত্ৰী যিসকলে অলৰেডি কনট্ৰেক্সুৱেলত শিক্ষকতা কৰি আছিলে আৰু আজি তেখেতসকলৰ চাকৰি ৰেগুলাৰ হ'ল তেখেতসকলক অভিনন্দন জনাইছোঁ আৰু তেখেতসকলৰ অনাগত দিনত যিখিনি তেখেতসকলৰ ব্যক্তিগত জীৱন সেইটো সুগম হয় ঈশ্বৰে সদায় তেখেতসকলক আশীৰ্বাদ কৰে সেইটো মই বিচাৰিছোঁ। আৰু লগতে আমি বিটিআৰ অঞ্চলৰ তেখেতসকলে কাম কৰি আছে হিচাপে মই এটা তেখেতসকলক আজি অনুৰোধ কৰিছোঁ যে যিহেতু আমাৰ আগৰ সময়ত বিভিন্ন পৰিৱেশৰ কাৰণে আমাৰ শিক্ষা যিটো টিচিং লাৰ্ণিং প্ৰচেছ সেই প্ৰচেছটো বহুত অলপ পিছ পৰি আছিলোঁ কিন্তু এতিয়া লাহে লাহেকৈ আমি বহুত আগবাঢ়ি আছোঁ। গতিকে আমাৰ শিক্ষকসকলে স্পেচিয়েলি যিটো টিচিং লাৰ্ণিং প্ৰচেছ ইয়াত বেছিকৈ গুৰুত্ব দিয়াৰ কথাটো মই কৈছোঁ আৰু লগতে বিহেভিয়াৰৰ কথা কৈছোঁ। আজিও কিছুমান ছাত্ৰ ছাত্ৰী বিভিন্ন পৰিৱেশত ড্ৰপ আউট হয় স্কুল এৰি যাব লগা হয় গতিকে শিক্ষক শিক্ষয়িত্ৰীসকলে কেনেকৈ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী যোনে নেকি স্কুললৈ আহে সেইজনক যাতে খালী হাতে নাযায় তেখেতসকলক ভাল জ্ঞান দি শিক্ষা দি তেখেতসকলক ভালকৈ ছাপোৰ্ট কৰে এই কথাটো মই অনুৰোধ কৰিছোঁ। আৰু এইখিনি শিক্ষক ৰেগুলাৰ হৈ যোৱাৰ পিছত তেখেতসকলে আগত যদি আধা মনলৈ কাম কৰি আছিল কনট্ৰেক্সুৱেল হোৱাৰ কাৰণে এই ৰেটাৰটো পোৱাৰ পিছত তেখেতসকলে খুব কনফিডেণ্টলি কাম কৰিব আৰু আমাৰ শিক্ষাটো আৰু অধিক টিচিং লাৰ্ণিং প্ৰচেছটো এফেক্টিভ কৰাৰ কাৰণে গুণগত শিক্ষা দিয়াৰ কাৰণে আৰু অনাগত দিনত বড়োলেণ্ড অঞ্চলৰ শিক্ষাটো আগুৱাই লৈ যোৱাৰ কাৰণে যথেষ্ট ভাল হ'ব। মই আজি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। 1 বছৰ আগতহে তেখেতে সিদ্ধান্ত লৈছিলে যে এই কনট্ৰেক্সুৱেল শিক্ষকসকলক ৰেগুলাৰ কৰিম। এতিয়া অসমত যিমানখিনি কনট্ৰেক্সুৱেল শিক্ষক আছিলে আৰু আমাৰ ইয়াতো যিখিনি আছিলে চব ৰেগুলাৰ হৈ গ'ল আৰু সেই শিক্ষকসকলৰ যিটো তেখেতসকলৰ আহি থকা সময় এইটো খুব ভালকৈ চলি যাব মই এইটো আশা কৰিছোঁ আৰু আমাৰ শিক্ষাটোও অধিক মানে এফেক্টিভ কৰাত আমাক সকলো দিশৰ পৰা সহায় হ'ব এইটো মই আজি আজিৰ সময়ত চবে উপলব্ধি কৰিছোঁ। গতিকে আমাৰ ডিপাৰ্টমেণ্টে এই গোটেই এপইণ্টমেণ্ট প্ৰচেছটো যাতে ভালকৈ নিয়ৰিত কৰে এইটো কাৰণে আমি তেখেতসকলক অনুৰোধ কৰিছোঁ আৰু মই আশা ৰাখিছোঁ যে যিখিনি ভেকেণ্ট পোষ্ট আৰু আছে আমাৰ হাই স্কুলত প্ৰায় 1468 আমাৰ পোষ্ট আমি 1 মাহ 1.5 মাহৰ ভিতৰতে এপইণ্টমেণ্ট দিবলৈ গৈ আছোঁ আৰু এল পি এম ইত আৰু আমাৰ 66 অধিক ভেকেণ্ট আছে সেইটো আমি এছ আই ইউ অসম গভৰ্ণমেণ্টৰ পৰা বিচাৰিছোঁ। গতিকে বেলেগ ডিপাৰ্টমেণ্টতকৈ শিক্ষা ডিপাৰ্টমেণ্টত আমি টিচাৰৰ যিটো এপইণ্টমেণ্ট এইটো যাতে ৰৈ নাথাকে এইটো অধিক স্পীডত কামটো কৰাৰ কাৰণে চেষ্টা কৰিছোঁ। এতিয়াও আমাৰ বহুত ছিংগল টিচাৰ আছে স্কুল আছে ছিংগল টিচাৰবিলাক এই এপইণ্টমেণ্টবিলাক হৈ যোৱাৰ পিছত আমি যেতিয়া চব ৰেচনেল কৰা হ'ব ছিংগল টিচাৰৰ নাম্বাৰটো কমি যাব সেইটো আমি ইতিমধ্যে আমি আলোচনা কৰিছোঁ। আমাৰ শ্ৰী শ্ৰী দুৰ্গা পূজা আৰম্ভ হৈছে মই সকলো অসমবাসী আৰু বিটিআৰবাসীক মই শুভেচ্ছা জনাইছোঁ। যোৱা 2 বছৰ দেখিলোঁ যে খুব উখল মাখলকৈ খুব ভাল পৰিৱেশত আমাৰ 500টা ডিষ্ট্ৰিক্টত দুৰ্গা পূজা উদযাপন হৈছে। এই বছৰো আমাৰ আমাৰ তাত যিটো হিচাপ আহিছে প্ৰায় 660টা আমাৰ দুৰ্গা পূজা আছে আৰু সেই প্ৰত্যেকটো দুৰ্গা পূজাক কিবা নহয় কিবা অলপ সহায় কৰিবলৈ আমি চেষ্টা কৰিছোঁ আৰু আশা ৰাখিছোঁ যে কোনো বাধা বিঘিনি নোহোৱাকৈ খুব স্মুথলি খুব এটা ভাল পৰিৱেশত এই দুৰ্গা পূজা উদযাপন হ'ব আৰু মা দুৰ্গাই আমাৰ বিটিআৰ বাসীকো শান্তি সমৃদ্ধি সুস্থ শৰীৰ মন লৈ সকলো সমস্যাৰ পৰা মানে কি কয় পৰিত্ৰাণ পায় এটা ভাল পৰিৱেশক জীয়াই থকাৰ কাৰণে আশীৰ্বাদ কৰিব হয় সেইটো মই সকলোৰে হৈ মই প্ৰাৰ্থনা কৰিছোঁ। অহাকালি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া প্ৰথমবাৰৰ কাৰণে কোকৰাঝাৰত আমাৰ দুৰ্গা পূজাত তেখেতে আহি আছে লগতে কোকৰাঝাৰ ৰাইজৰ লগত ভাৱ বিনিময় কৰাৰ কাৰণে আৰু একেলগে আমাৰ শাৰদীয় যি শ্ৰী শ্ৰী দুৰ্গা পূজা উদযাপনত অংশগ্ৰহণ কৰিবলৈ কোকৰাঝাৰৰ লগতে তেখেতে আমাৰ বাসুগাঁৱতো যাব আৰু বিজনীলৈও যাব গতিকে আমি সকলো আনন্দিত হৈছোঁ যে আমাৰ সকলোৰে আদৰৰ সকলোৰে শ্ৰদ্ধাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া অহাকালি প্ৰথমবাৰৰ কাৰণে আমাৰ দুৰ্গা পূজাত আহি আছে তেখেতক আমি সকলো আমাৰ দুৰ্গা কমিটিসকলৰ লগতে ৰাইজে সকলো আদৰিবলৈ আমি ৰখি আছোঁ আৰু এই বছৰৰ দুৰ্গা পূজা অইন বছৰতকৈ আমাৰ অধিক কালাৰফুল হ'ব এইটো আমি আশা ৰাখিছোঁ।